তৃতীয় আৰু চতুৰ্থ বৰ্গ নিযুক্তি পৰীক্ষাৰ চিলেবাছ আজিৰ দিনটোত প্ৰকাশ কৰা হৈছে। এছ এল আৰ চিয়ে ইতিমধ্যে প্ৰকাশ কৰিছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ চিলেবাছ আৰু কোনটো বিষয়ত কিমান নম্বৰকৈ থাকিব সেয়াও প্ৰকাশ কৰিছে এছ এল আৰ চিয়ে। আৰু লগতে এছ এছ এল চি, এছ এছ এল চি আৰু লগতে ডিগ্ৰী পৰ্যায়ৰ চিলেবাছো পৃথকে পৃথকে আজিৰ দিনটোত প্ৰকাশ কৰিছে এছ এল আৰ চিয়ে। প্ৰকাশ কৰা হ'ল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ চিলেবাছ। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব যিহেতু ছেপ্টেম্বৰ মাহত। আৰু এছ এল আৰ চিয়ে প্ৰকাশ কৰিলে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ চিলেবাছ, কোন বিষয়ত কিমান নম্বৰকৈ থাকিব সেই কথাও প্ৰকাশ কৰিছে এছ এল আৰ চিয়ে। এইচ এছ এল চি, এইচ এছ এছ এল চি আৰু ডিগ্ৰী পৰ্যায়ৰ চিলেবাছ পৃথকে পৃথকে প্ৰকাশ। পৰীক্ষাৰ প্ৰশ্নকাকত আহিব এম চি কিউ এছৰ আৰ্হিত আৰু নিগেটিভ মাৰ্কিং থাকিব এইবাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত। প্ৰতিটো ভুল উত্তৰৰ বাবে কৰ্তন হ'ব 0.25 নম্বৰ। আৰু আচলতে ইতিমধ্যেই যিহেতু যদিহে চাৰিটাকৈ ভুল উত্তৰ লিখে তেন্তে এক নম্বৰ কটা যাব। আৰু যিহেতু এইবাৰ নিগেটিভ মাৰ্কিং থাকিব আৰু আমি জনাই গৈছোঁ যিহেতু আজিৰ দিনটোত চিলেবাছ প্ৰকাশ কৰা হৈছে এইচ এছ আচলতে এছ এল আৰ চিয়ে প্ৰকাশ কৰিছে চিলেবাছ। আৰু সেই চিলেবাছত ইতিমধ্যে উল্লেখ কৰা হৈছে যে এইবাৰ যি পৰীক্ষা আচলতে সেই পৰীক্ষাত নিগেটিভ মাৰ্কিং থাকিব আৰু এইবাৰৰ প্ৰশ্নকাকত আহিব এম চি কিউ এছৰ আৰ্হিত। আৰু যদিহে ভুল উত্তৰ লিখে তাৰ বাবদ আপোনাৰ আচলতে পৰীক্ষাৰ্থীসকলৰ প্ৰশ্নৰ ভুল উত্তৰ লিখিলে তেওঁলোকৰ কৰ্তন হ'ব যিহেতু নিগেটিভ মাৰ্কিং থাকিব। আৰু এটা ভুল উত্তৰৰ বাবদ কৰ্তন হ'ব 0.25 নম্বৰ। আৰু সমান্তৰালভাৱে যদিহে চাৰিটাকৈ ভুল উত্তৰ লিখে তেন্তে এক নম্বৰ কৰ্তন হ'ব। আৰু আমি সমান্তৰালভাৱে জনাই গৈছোঁ যিহেতু এইচ এছ এল চি, এইচ এছ এল চি আৰু ডিগ্ৰী এই তিনিওটা পৰ্যায়ৰ পৃথকে পৃথকে চিলেবাছ ইতিমধ্যেই এছ এল আৰ চিয়ে প্ৰকাশ কৰিছে। আৰু সেই অনুসৰি আমি জনাই গৈছোঁ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিলে ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। সেই অনুসৰিয়ে প্ৰথম অৱস্থাত তেওঁ এ পি এছ চি আৰ্হিত অনুষ্ঠিত হ'ব বুলি এক মন্তব্য কৰিছিলে। তাৰপিছত অৱশ্যে তেওঁ কৈছিলে যে পূৰ্বৰ যি আৰ্হি সেই আৰ্হি অনুসৰিয়ে অনুষ্ঠিত হ'ব আচলতে এ ডি আৰ ইৰ পৰীক্ষাসমূহ। আৰু সমান্তৰালভাৱে আজিৰ দিনটোত চিলেবাছসমূহ প্ৰকাশ কৰা হৈছে আৰু চিলেবাছ অনুসৰি এইবাৰ নিগেটিভ মাৰ্ক থাকিব যিহেতু আৰু কোন বিষয়ত কিমান নম্বৰ থাকিব সেয়াও উল্লেখ কৰা হৈছে। আৰু নিগেটিভ মাৰ্কিং যিহেতু আমি জনাইছোঁ প্ৰতিটো ভুল উত্তৰৰ বাবে যদিহে দুটাকৈ ভুল উত্তৰ লিখে তেন্তে 0.50কৈ নম্বৰ কটা যাব আৰু এটাত 0.25 কটা যাব। আৰু চাৰিটা যদিহে ভুল উত্তৰ লিখে তেন্তে এক নম্বৰ সম্পূৰ্ণ কটা হ'ব। আৰু অসমীয়া, বেংগলী, ইংৰাজী, বড়ো, হিন্দী ভাষাত আচলতে এইবাৰ প্ৰশ্নকাকতসমূহ প্ৰকাশ কৰা হ'ব আৰু নিৰ্দিষ্ট সময়ত এছ এল আৰ চিয়ে প্ৰকাশ কৰিব পৰীক্ষাৰ তাৰিখো নিৰ্দিষ্ট সময়ত তেওঁলোকে প্ৰকাশ কৰিব। আৰু যিহেতু এটা প্ৰশ্নৰ বাবে থকা চাৰিটা অপশ্যনৰ এটাতকৈ অধিক মাৰ্কিং কৰিলে ভুল উত্তৰ বুলি বিবেচনা কৰা হ'ব। গতিকে চিলেবাছখনত সকলো কথা উল্লেখ কৰা হৈছে। আৰু সমান্তৰালভাৱে ডিগ্ৰী লেভেলৰ বাবে 150টা প্ৰশ্নৰ বাবে 175 নম্বৰ থাকিব। সমান্তৰালভাৱে এইচ এছ এছ এল চি লেভেলৰ বাবে 150টা প্ৰশ্নৰ বাবে থাকিব 150 নম্বৰ আৰু এইচ এছ এল চি লেভেলৰ বাবে থাকিব 150টা প্ৰশ্নৰ বাবে 150 নম্বৰ। এনেদৰে উল্লেখ কৰা হৈছে। আৰু ডিগ্ৰী লেভেলত বাবে কোন বিষয়ত কিমানকৈ নম্বৰ থাকিব সেই কথা যিহেতু উল্লেখ কৰা হৈছে আমি জনাই গৈছোঁ। আৰু ছ'চিয়েল ষ্টাডিজৰ বাবে 30টা প্ৰশ্নৰ বিপৰীতে থাকিব 30 নম্বৰ। ইতিমধ্যে চিলেবাছখনত সকলো কথা উল্লেখ কৰা হৈছে। জেনেৰেল নলেজৰ বাবে 35টা প্ৰশ্নৰ বিপৰীতে থাকিব 35 নম্বৰ। আৰু সমান্তৰালভাৱে আমি জনাই গৈছোঁ যিহেতু ইতিমধ্যে চিলেবাছ প্ৰকাশ কৰা হৈছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ চিলেবাছ ইতিমধ্যেই প্ৰকাশ কৰিছে এছ এল আৰ চিয়ে। আৰু সেই অনুসৰি এইবাৰ নিগেটিভ মাৰ্কিং কিন্তু থাকিব চতুৰ্থ আৰু তৃতীয় বৰ্গৰ পৰীক্ষাত। আৰু যদি এটা প্ৰশ্নৰ উত্তৰ ভুলকৈ লিখে তেন্তে 0.25 নম্বৰ কটা যাব। দুটা ভুলকৈ লিখিলে 0.50 নম্বৰ কটা যাব। আৰু যদিহে একেৰাহে চাৰিটা প্ৰশ্নৰ উত্তৰ ভুল লিখে এক নম্বৰ সম্পূৰ্ণৰূপে নিগেটিভ মাৰ্কিঙত কটা যাব। সমান্তৰালভাৱে এইবাৰ পৰীক্ষাসমূহ আচলতে
অনুষ্ঠিত হব এমচিকিউএসৰ আৰহিত এমচিকিউএসৰ আৰহিত এবাৰ পৰীক্ষা চতুৰ্থ আৰু তৃতীয় বৰ্গৰ অনুষ্ঠিত কৰা হ'ব আৰু আমি জনাই গৈছোঁ যিহেতু কোন বিষয়ত কিমান নম্বৰ থাকিব সেয়াও প্ৰকাশ কৰা হৈছে আৰু এইচ এছ এল চি এইচ এছ এছ এল চি আৰু ডিগ্ৰী এই তিনিওটা পৰ্যায়ৰ বাবে পৃথকে পৃথকে আচলতে চিলেবাছখন প্ৰকাশ কৰা হৈছে ডিগ্ৰী লেভেলত যিহেতু 150 নম্বৰ বিপৰীত থাকিব 175 নম্বৰ একেদৰে এইচ এছ এল চি আৰু এইচ এছ এছ এল চিৰ বাবেও 150 থাকিব নম্বৰ আৰু যিহেতু আমি জনাইছোঁ নিগেটিভ মাৰ্কিং এইবাৰ আছে গতিকে নিগেটিভ মাৰ্কিঙত প্ৰতিটো ভুল উত্তৰৰ বাবে 0.25 নম্বৰ এটা ভুল উত্তৰৰ বাবে থাকিব দুটা ভুল উত্তৰ লিখিলে 0.50 নম্বৰ কটা যাব আৰু একেৰাহে চাৰিটা যদি ভুল উত্তৰ লিখে তেন্তে কটা যাব এক নম্বৰ সম্পূৰ্ণ এক নম্বৰ কাটি দিয়া হ'ব আৰু আমি জনাই গৈছোঁ যিহেতু আজিৰ দিনটোত এই চিলেবাছখন প্ৰকাশ কৰা হৈছে আৰু কোন কোন বিষয়ত কিমান নম্বৰ আচলতে থাকিব সেয়াও প্ৰকাশ কৰিছে এছ এল আৰ চিয়ে আৰু সেই অনুসৰিয়ে আচলতে প্ৰকাশ কৰা হৈছে ইতিমধ্যেই আৰু ছ'চিয়েল ষ্টাডিজৰ 30 নম্বৰৰ বিপৰীতে 30 নম্বৰেই থাকিব আৰু আমি জনাই গৈছোঁ যিহেতু এবাৰ নিগেটিভ মাৰ্কিং আছে গতিকে কিছু সাৱধানতাৰে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব অসমীয়া বেংগলী ইংৰাজী বড়ো হিন্দী ভাষাত এইবাৰ যিহেতু প্ৰশ্নকাকতখন প্ৰকাশ কৰা হ'ব আৰু নিৰ্দিষ্ট সময় অহাৰ লগে লগেই এছ এল আৰ চিয়ে পৰীক্ষাৰ তাৰিখ আচলতে তেওঁলোকে প্ৰকাশ কৰিব আৰু যিহেতু আমি জনাইছোঁ এটা প্ৰশ্নৰ বাবে চাৰিটা অপশ্যনৰ এটাতকৈ যদি অধিক মাৰ্কিং কৰে তেন্তে সেয়া সেইটো ভুল উত্তৰ বুলি বিবেচনা কৰিব বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে আৰু ডিগ্ৰী লেভেলৰ বাবে 150 প্ৰশ্নৰ বিপৰীতে 175 নম্বৰ থাকিব একেদৰে এইচ এছ এছ এল চি লেভেলৰ বাবে 150 প্ৰশ্নৰ বাবে থাকিব 150 নম্বৰেই একেদৰে এইচ এছ এল চি লেভেলৰ বাবেও 150 প্ৰশ্নৰ বাবে থাকিব 150 নম্বৰেই আৰু এনেদৰেই পৃথকে পৃথকে আচলতে চিলেবাছখন প্ৰকাশ কৰি দিয়া হৈছে সুবিধাৰ্থে পৰীক্ষাৰ্থীসকলৰ আৰু ছ'চিয়েল ষ্টাডিজৰ 30 প্ৰশ্নৰ বিপৰীতে 30 নম্বৰেই থাকিব আৰু একেদৰে জেনেৰেল নলেজৰ ক্ষেত্ৰতো 35 প্ৰশ্নৰ বিপৰীতে 35 নম্বৰেই থাকিব এনেদৰে চিলেবাছখন আজি প্ৰকাশ কৰা হৈছে আৰু চিলেবাছখনত সকলো কথা পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ্থে প্ৰকাশ কৰা হৈছে আৰু আমি জনাই গৈছোঁ যিহেতু এইবাৰ নিগেটিভ মাৰ্কিং কিন্তু থাকিব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত এইবাৰ নিগেটিভ মাৰ্কিং থাকিব গতিকে পৰীক্ষাৰ্থীসকল কিছু হয়তো অসুবিধাটো কৰিব পাৰে আৰু যিহেতু আমি জনাইছোঁ নিগেটিভ মাৰ্কিং থাকিব এটা ভুল উত্তৰৰ বাবদ 0.25 নম্বৰ কটা যাব দুটাৰ ভুলকৈ লিখিলে 0.250 নম্বৰ কটা যাব আৰু একেৰাহে চাৰিটা ভুল প্ৰশ্নৰ উত্তৰ লিখিলে কটা যাব এক নম্বৰ আৰু এইবাৰ এমচিকিউএছৰ আৰ্হিত আচলতে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু ইতিমধ্যে আমি জনাই গৈছোঁ নিগেটিভ এইবাৰ মাৰ্কিং থাকিব সমান্তৰালভাৱে কোন বিষয়ত কিমান নম্বৰ থাকিব সেই কথাও আজি চিলেবাছখনত প্ৰকাশ কৰিছে এছ এল আৰ চিয়ে এইচ এছ এল চি এইচ এছ এল চি আৰু ডিগ্ৰী এই তিনিওটা পৰ্যায়ৰ চিলেবাছ পৃথক পৃথককৈ প্ৰকাশ কৰা হৈছে আৰু ডিগ্ৰী পৰ্যায়ৰ বাবে 150 প্ৰশ্নৰ বিপৰীতে 175 নম্বৰ থাকিব একেদৰে এইচ এছ এল চিৰ বাবে 150 প্ৰশ্নৰ বিপৰীতে 150 নম্বৰেই থাকিব আৰু একেদৰে এইচ এছ এছ এল চিৰ বাবেও 150 প্ৰশ্নৰ বিপৰীতে 150 নম্বৰেই থাকিব আনহাতে জেনেৰেল নলেজৰ ক্ষেত্ৰত 35 প্ৰশ্ন থাকিব তাত 35 নম্বৰ থাকিব আৰু ছ'চিয়েল ষ্টাডিজত থাকিব 30 প্ৰশ্ন তাত 30 নম্বৰ থাকিব আৰু এনেদৰেই চিলেবাছখন আজিৰ দিনটোত প্ৰকাশ কৰা হৈছে আৰু সমান্তৰালভাৱে নিগেটিভ মাৰ্কিঙৰ কথা ইতিমধ্যে উল্লেখ কৰিছোঁ নিগেটিভ মাৰ্কিং থাকিব এইবাৰ গতিকে ইতিমধ্যে চিলেবাছখন পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ্থে ইতিমধ্যে প্ৰকাশ কৰা হৈছে।